এটা বছৰৰ শেষৰটো মাহ ডিচেম্বৰ আৰু নতুন বছৰৰ প্ৰাক্ষণত এই পুৰণিক বিদায় দি নতুনক আদৰিবৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি আৰম্ভ হৈছে দেশৰ প্ৰান্তে প্ৰান্তে। গোৱালপাৰা জিলাতো দেখিবলৈ পাইছোঁ যে অঘোষিত যি স্বচ্ছ গাঁও নিচান গ্ৰাম, দুধনৈ নিকটৱৰ্তী নিচান গ্ৰাম, অসম মেঘালয় সীমান্তত আছে এই নিচান গ্ৰাম। আৰু এই নিচান গ্ৰাম গাঁৱত এতিয়া দেখিবলৈ পাইছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াতে লোকসকল আহিছে, কিছু সময় অতিবাহিত কৰিছে, কাৰণ এটা বছৰ আমাৰ মাজৰ পৰা বিদায় মাগিব আৰু নতুনক আদৰি লোৱাৰ প্ৰাক্ষণত এনেধৰণে এই নিচান গ্ৰামত ভিৰ কৰিছে বহু সংখ্যক লোকে। আৰু ইয়াৰে যি সামগ্ৰিক যি পৰিৱেশ, এয়া মোৰ সহযোগে আপোনালোকক দেখুৱাব, দৰ্শকসকলক দেখুৱাব। নিচান গ্ৰাম এখন এনেকুৱা এখন গাঁও যিখন গাঁও আচলতে স্বচ্ছতাৰ কাৰণে জনাজাত, যদিও বা অসমৰ একমাত্ৰ স্বচ্ছ গাঁও ৰংচাপাৰা বুলি কোৱা হয়, গোৱালপাৰা জিলাখনতে আছে। আৰু এই নিচান গ্ৰামখনো কিন্তু এখন স্বচ্ছ গাঁও, সেয়া এতিয়ালৈকে চৰকাৰে ঘোষণা কৰা নাই যদিও আচলতে অঘোষিতভাৱে আছে, কিন্তু সকলোৱে জ্ঞাতাৰ্থ আচলতে সকলোৱে জানে এই নিচান গ্ৰামখন কিমান এখন চাফা গাঁও, নিচান গ্ৰামখন কিমান এখন ধুনীয়া গাঁও। আচলতে ফু মাৰি ভাত খাব পৰা এক পৰিৱেশ ইয়াৰে পথত আছে আৰু পৰ্যটকক আকৰ্ষিত কৰিবৰ কাৰণে গাঁওবাসীয়ে যা প্ৰচেষ্টাত আচলতে এনেকুৱা ধৰণৰ কিছুমান ইয়াতে যি পৰিৱেশ সেয়া তেখেতসকলে গঢ় লৈ উঠিছে। চেলফি পইণ্ট কিছুসমূহ কিছুসংখ্যক তেখেতসকলে বনাই দিছে আৰু ইয়াতে ফটো তুলিবৰ কাৰণে যিহেতু একা বেকা পথেৰে পাহাৰৰ ওপৰলৈ উঠি আহিব লাগে। বাইদেউ এগৰাকী আছে, বাইদেউৰ পৰা জানিব বিচাৰিম ক'ৰ পৰা আহিছে বাইদেউ? গোৱালপাৰাৰ পৰা। অনুভৱটো বহুত ভাল লাগিছে, সেইকাৰণে ল'ৰা ছোৱালীক লৈ অকণমান ফুৰিব আহিছোঁ নতুন ঠাইলৈ। নাই অহা, মই ৰাংচাপাৰাত গৈছিলোঁ, ৰাংচাপাৰাৰ দৰে লাগিছে। ইয়াৰ পৰিৱেশটো সেউজীয়া সেউজীয়া, ঠাণ্ডা এটা পৰিৱেশ, এইটো ভাল লাগিছে, সেউজ মানে সেউজীয়া। তাৰ কাৰণে ইয়াৰ নিকটৱৰ্তী ৰাইজসকলৰ কাৰণে মোৰ ধন্যবাদ, বহুত চাফ চিকুণ কৰি ৰাখিছে, তাৰ কাৰণে থেংক ইউ। নিশ্চয়কৈ, যিসকল আচলতে পৰ্যটক ইয়ালৈ আহিছে সকলোৱে এটা কথাই কৈছে, যথেষ্ট চাফ চিকুণ আৰু মোৰ সহযোগীক এই পৰিৱেশ মই দেখুৱাই যাবৰ কাৰণে অনুৰোধ জনাইছোঁ। ইয়াৰে যি সুন্দৰ যি পৰিৱেশ, সেই পৰিৱেশ আচলতে মোবাইলৰ কেমেৰাত আবদ্ধ কৰিবৰ কাৰণে তেখেতসকলে চেষ্টা চলাইছে আৰু তেখেতসকলে এনেধৰণে সকলোৱে চেলফি এখন তুলি যি ইয়াৰে স্মৃতি, সেই স্মৃতি তেখেতসকলে মনত ৰাখিবৰ কাৰণে চেষ্টা কৰিছে। এয়া দেখিছে কণ কণ যি ল'ৰা ছোৱালী সন্তানক লৈও তেখেতসকলে ইয়ালৈ আহিছে। আৰু জি মই মণিপুৰ চেওঁ জি, বহুত বঢ়িয়া হে জি। ইছে পেহলে নহীঁ আয়া থা, হ্যাঁ পেহলে তো আ চুকা থা, লেকিন উসি টাইম তো হম লোক ইতনা ড্রেস বগেরা ক্যা ক্যা ইতনা আছি তরহ সে নহীঁ আয়া থা। কেসা ইয়ে গাঁও দেখনে কে লিয়ে ঘুমতে ঘুমতে ইয়াহ পৌঁছ গয়া থা, তো ইসি টাইম দেখা থা, তো পেহলে সে অভি তক থোড়া বহুত জ্যাদা আচ্ছা লগ রা হে। আৰু বাইদেউ এগৰাকী আছে, তেখেতৰ পৰা মই জানিবৰ কাৰণে চেষ্টা কৰিম, তেখেতসকলে যিহেতু মণিপুৰৰ পৰা আহিছে, অন্য এখন ৰাজ্যৰ পৰা আহিছে, গতিকে তেখেতসকলৰ অনুভৱ জানিব বিচাৰিম। মেম থোড়া চা কেঁচা লাগ ৰা হে আপোনাক? ঠিকে। এনেধৰণে মণিপুৰৰ পৰা কণ কণ যি সন্তানক লৈও তেখেতসকলে এই নিচান গ্ৰামলৈ আহিছে আৰু নিচান গ্ৰামৰ যি সৌন্দৰ্য আচলতে সেয়া চকুৰে নেদেখিলে আচলতে বিশ্বাস কৰিব পৰা টান। নিচান গ্ৰামৰ যি স্বচ্ছতা, নিচান গ্ৰামৰ এগৰাকী কণমানি আছে, কণমানিৰ পৰা মই কিছু কথা সুধিব বিচাৰিম, কেঁচা লাগে? আচ্ছা হে, তোমাৰ নাম বাটো পহিলে। মেৰা নামটো হেঞ্জিলি কৈ নাম হে। ঘৰ কাহ পে হে তুমি লোক? হা মণিপুৰ মে হে। কেঁচা লাগে? আচ্ছা হে। ফটো কিসা কি নে এটা? কিসা তো হে। কিসা হে? হা সেলফি লিয়া কি নে? লিয়া হে। লে লিয়া সব জি। আচ্ছা নিউ ইয়ার আ রা হে। সব লোক কে বলে কা হ্যাপি নিউ ইয়ার? হ্যাপি নিউ ইয়ার ক্রিসমাস। ক্রিসমাস ভি আ রা হে না? হা ৱেলকাম। এয়া এইগৰাকী আছিলে মণিপুৰৰ পৰা আহিছে তেখেতসকলে। আৰু মই ইতিমধ্যে সেই কথা উল্লেখ কৰিছিলোঁ যে দুধনৈ নিকটৱৰ্তী যি নিচান গ্ৰাম আছে, এই নিচান গ্ৰামৰ যি সৌন্দৰ্য, এই সৌন্দৰ্য আচলতে চকুৰে নেদেখিলে অনুভৱ কৰিব পৰা নাযায়। আচলতে ইয়াৰে যি স্বচ্ছতা, আৰু মই ইতিমধ্যে কৈছোঁ পাহাৰৰ ওপৰত এটা ভিউ পইণ্ট ইয়াৰে যি স্থানীয় ৰাইজে গঢ়ি তুলিছে আৰু ইয়াতে দৈনিক সদায় আচলতে শ শ পৰ্যটকে আহি ভিৰ কৰিছে। আৰু মই ইতিমধ্যে কৈছোঁ যে বনভোজস্থলীসমূহত যিধৰণে ভিৰ কৰিছে তাৰ সমান্তৰালভাৱে কিন্তু এইসমূহ ঠাইতো, যদিও ইয়াতে বনভোজ নাখায় কিন্তু ইয়াৰে যি প্ৰাকৃতিক মনোমোহা সৌন্দৰ্য উপভোগ কৰিবৰ কাৰণে ৰাজ্যখনৰ লগতে ৰাজ্যৰ বাহিৰৰ পৰা বহুত সংখ্যক লোক আহি ইয়াতে ভিৰ কৰা দেখিবলৈ পাইছোঁ।